1997 বছৰৰ পৰাই এনেকুৱা এটা আছিলে ইয়াৰ পৰা এতিয়া আমাৰ 3 কিলোমিটাৰ আগত গ'লো গৈ তাত য'ত গৈ পাইছিলোঁ নদীলৈও 4 কিলোমিটাৰমান আছিলে হয় এতিয়া আকৌ গা কাটি কাটি খহনীয়া মুখত পৰি আছোঁ নামটো সুৰেণ হাজৰিকা মই থাকোঁ শালমৰাত বাস কৰি আমাৰ দেউতাই আগতে খেতি কৰে শুনামতে তাৰপিছত বেপাৰ কৰে তেনেকৈ পৰিয়ালটো বেছি হ'ল বেছি হোৱাৰ খাতিৰে দেউতাই ঘৰ চলাব নোৱাৰা হ'ল নোৱাৰাৰ দুখত ময়ো ব্যৱসায়ত নামিবলগীয়া হ'ল দেউতাই পঢ়ুৱাইছিলে পঢ়ুৱাওঁতে স্কুলত যাবলৈও কিছুমান ভয় হ'ল স্কুলত যাওঁ গৈ পেলাই ল'ৰাৰ লগত ধাৰ ধেমালিৰে কৰি থাকোঁগৈ ক'ৰবাত টাংগুটি খেলোঁগৈ ক'ৰবাত চোৰ পুলিচ খেলোঁগৈ ক'ৰবাত কিবা বিভিন্ন ধৰণে খেলাকৈ খেলি পেলাই স্কুলৰ টাইমটো কটাইছোঁ কটোৱাৰ পাছত আৰু গৈ গৈ মানে বেপাৰ বাণিজ্যতে নামিবলগীয়া হ'ল ১৯৮১ চনৰ পৰা ধৰি পেলাই মই নাৱত মানে ভাত ৰান্ধনি কৰোঁ নাৱৰ ভাগিকেইজনক যোগালী হিচাপত মই থাকোঁ আৰু সেইখন এখন আমাৰ ঘৰখীয়া আৰু মই নাওখনৰ ঘৰখীয়া হিচাপে থাকোঁ তাৰপিছত গৈ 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 কিছুদিনৰ পাছত মই নিজেও মানে সমানভগীয়াকৈ বেপাৰ বাণিজ্যত নামিবলগীয়া হ'ল এইবিলাক আপোনাৰ মোক সেই তেতিয়া যেতিয়াৰ পৰা মানে মই সৰুতে যেতিয়া সত্ৰলৈ গৈছিলোঁ তেতিয়াৰ পৰা এই গোটেইবিলাক আমি শিকি আছোঁ আৰু কৰি আছোঁ এনেকুৱা তাল ২০০৭ চনত মানে আপোনাৰ ৮ চনত এটা গুৰু শিষ্য পৰম্পৰা বুলি স্কিম আহিছিলে এনি জে চি চি ডাক্তৰ হওক বা তাৰপিছত আমাৰ গুৰু হেমচন্দ্ৰ গোস্বামী তেখেতে ধৰক
গুৱাহাটীত আছিলে, তাৰপিছত ফোন কৰিলে ঘৰৰ তেওঁ ভাই ঘৰ এডমিশ্যন, তেওঁ ক'লে বোলে হেৰি এনেকৈ ল'ৰা লাগে চাৰিজন বুঢ়ীচৰ পৰম্পৰা স্কীম শিকাবলৈ, ৰাজেন শইকীয়া বুলি কয়, তেওঁ মানে আহি থাকে আমাৰ ঘৰলৈ, তেওঁ গম পায় মই এইবিলাক কৰোঁ বুলি, তেওঁ মোৰ কথা ক'লে ল'ৰা এটা আছে বোলে এনেকৈ, তাৰপিছত ক'লে কথা পাতিলে, তাৰপৰা মাতিলে আৰু ক'লে বোলে আহিবাচোন এনেকৈ তোমাৰ এনেকৈ শিকিবলৈ মন আছে নেকি, মোৰ মন আছিলে বহুত এইবিলাক শিকিবলৈ, তাৰপিছত ভালেই পালোঁ। ঘৰত আৰু কোদাল আছিলে নি? মই চাই আনিব লাগিব, পূজা হ'ব বোলে, পূজা হ'ব সেইকাৰণে চাকৰি বিচাৰিব লাগে। আহিলা আহি বিচাৰিলে এয়া বোলে ল'ৰা পোৱালিটো দিব নেকি এনেকুৱা, তাৰপৰা বোলো ল'ৰাটো পঢ়ি আছে নহয় কেনেকৈ দিম, তাৰ বোলে পঢ়িবও পাৰিব, সেইটো কামো পাৰিব এইটো কামো পাৰিব দুইটা লাগে, তই যাবিচোন বাৰু, তই মোটালৈকে যাবি স্কুলৰ পৰা আহি মেলি পেলাই যাবি, স্কুলখনো পঢ়ি থাকিব পাৰিবি, কাম কৰিব পাৰিবা, পাঁচশ টকা দিম মাহে, তাৰপৰা বোলো পাঁচশ দিলেও আমাৰ নাইকিয়া মানুহ চলিবলৈ হ'ব, পঢ়া শুনা সেই খৰচটো অলপ মাধে শংকৰদেৱে যেনেকে ভাওনাত মুখা ব্যৱহাৰ কৰিবলৈ শিকাইছিলে সেইটো তেতিয়া ভাওনাৰ কাৰণে চলি গ'ল, কিন্তু এতিয়া কমাৰ্চিয়েলৰ কাৰণে যেনেকে আমাৰ বহুৱে এইটো দেখাই দিছে সেইটো এতিয়া চলি যাব কমাৰ্চিয়েলৰ কাৰণে, সেই তেনেকে আগতে আছিলে হৰি কথা, এতিয়া হৰি কথা চলি থাকিলেও নহ'বতো, এতিয়া চাউল কথা লাগিব, গতিকে এতিয়া দুইটা মিলাই পেলাই এতিয়া তেখেতে সেইটো আৰম্ভ কৰিছে, এই গুৰুজনা প্ৰত্যেকটো বস্তুতে আপোনাৰ অৰ্থনৈতিক এটা হেৰি সোমাই আছিলে, বৈজ্ঞানিকভাৱেও মানে এটা বস্তু সোমাই আছে। নদীটো নহ'লে আমি বেপাৰ বাণিজ্য কৰিব নোৱাৰোঁ, কাৰণ আমি নদীয়ে নদীয়ে যাব লাগে, ওচৰে পাছে মানে লগৰ যোৱাকেইজনৰ পৰাই শিকিলোঁ আৰু, সেইকেইজনে কলহ গাঁৱলৈ লৈ যায়, লৈ গৈ পেলাই বিক্ৰী কৰেগৈ, চৌবিছটাৰ পৰা চৌবিছটা নিয়ে, বিছটা পৰা আছিলে বিছটা নিয়ে, নি পেলাই দিনটো বিক্ৰী কৰেগৈ, সেইবিলাকৰ পৰাই শিকি শিকি মই নিজৰ বেপাৰ বাণিজ্যত মই নামি পেলাই সেইবিলাকে কাম বন কৰি চলি আছোঁ আৰু। নৈ কাণত এই মিচিং সম্প্ৰদায়ৰ মানুহখিনি বেছি, ট্ৰাইবেল এৰিয়াতে বেছি, তেওঁলোকৰতো মদ চলে আৰু, কিন্তু তেওঁলোকে কলহৰ মদটো খাই যিটো আৰাম পায়, সেই কলহত মদ বনায়, সিহঁতে আপুং বনায়, সেইটো কাৰণে তেওঁলোকৰ বেষ্ট কলহৰ বস্তুটো ভাল পায়, আৰু তেওঁলোকে আমাৰ ব্যৱসায়টো চলাই আছে, কাৰণ তেওঁলোকে কলহটো লয় কাৰণে আমি আমাৰ নৈ কাষেদি আমি নাও চলি গৈ আছোঁ, কোনোবা জেগাত এনেকুৱা গুণ ৰাখি দিয়ে আমাৰ নাও বান্ধ আমাৰ কলহ দিবই লাগিব। আমি মানে খাব খোৱা নাই বাৰু, খালে আৰু ব্যৱসায়তে লৈ গৈ আৰু খাই পেলাই কাৰোবাক যদি এটকা বিচাৰোঁ বিচাৰিব লাগে, দহ নিচাটো খাই দিলে বিছ টকা বিচাৰিলে যদি সুধে এৰিব, সেইকাৰণে নাখাওঁ।
Now, who to Belaga now? Takila mana call mononopore, God Takila and all of mononopore, and you go now to Maholamonotaga. Take it for the little hands of our little body. I mean, we don't know about it.
কিন্তু বনোৱা পদ্ধতি আমাৰ একেখিনি আছে তাক খালি আমি তাত সংযোজনহে কৰিছোঁ আমি ধৰক বাঁহ বেৰ কুমাৰ মাটি কাপোৰ এইবিলাকতো আমি গোবৰ ব্যৱহাৰে কৰোঁ গোটেইবিলাক একেবিলাকেই ব্যৱহাৰ কৰিছোঁ আগতে যেনিবা ফিক্স আছিলে আমি যেনিবা আগতে কথা ক'ব নোৱাৰে পিন্ধি দিলে সেইটো ভাৱতে থাকে এতিয়া যেনিবা আমি সেই মুখাটোকে আমি কাটি পেলাই ধৰক মুখত এটা কৌশল মানে সংযোগ কৰি পেলাই তাক আগবঢ়াই নিছে সেইটোতো ধৰক পৰম্পৰাটো বিঘ্নিত কৰা নাই হয় ইয়াতে ধৰক প্ৰথম কোনো ষ্টুডেণ্টেই নাছিলে মই আছিলোঁ তাৰপিছত মই যেতিয়া শিকিম মোৰ অৱস্থাটো যেনেকৈ ভাললৈ আহিছে সেই বস্তুটোৰ পৰা কামখিনিৰ পৰা তাৰপিছতে মোকে ধৰক অনুকৰণ কৰি আকৌ সিহঁতকেইটা আহিলে তাৰপিছত আকৌ সিহঁতকে অনুসৰণ কৰি আৰু কেইটামান আহিলে তেনেকৈ এতিয়া কমেও 15-20টা মানে ষ্টুডেণ্ট হৈ গ'ল নাহিছিলে মুখে ওচৰলৈ মানুহ শিকিবলৈকে নাহে টানি টানি আনিবলৈও মানুহ নাহে চুমহত অহা সোমোৱা পাছৰ পৰা বেছিদিন হোৱা নাই 10 বছৰ হৈছে সি 10 বছৰেই হ'ল ইয়াত সি সোমোৱা পাছৰ পৰা তাক লগত লৈ আৰু দুটামান লগত লৈ যেতিয়া বস্তুটো দেখিলোঁ মানুহৰ এইটো ধুনীয়া এটা ইয়াত উপজীৱ বহুত সুন্দৰকৈ আছে তেতিয়াহে শিকিবলৈ এতিয়া আহিছে প্ৰথম মই আগতে পোৱাখিনিটো মই নাজানো অহাৰ পৰাহে এখেতে কাম কৰা দেখুৱাওঁ তাক অলপ সহায় কৰি দিওঁ উঠা দিওঁ মই প্ৰথমটো আহিটো মই নিজে অবাক হৈছিলোঁ নিজে মুখা এনেকুৱা ধৰণৰ এইটো ফলিং ছিষ্টেম কিন্তু খুৰাৰ লগত এইখিনি কথা মই পাতোঁ আমাৰ তাতো আছে মুখা আমাৰ দাদা এজনেও বনায় মুখা লগত দেখা আৰু কৰা নাই ইয়াত আহি অকণমান এখেতৰ লগত সহায় কৰি দিছোঁ মহিলা বুলি ক'লে তেখেতসকল ধৰক ভাত পানী খুৱাই মেলি ধৰক নামঘৰলৈতো যাবই লাগিব ন আমাৰ আমাৰ নামঘৰলৈ যাব সেইটোৱে সেইটোৱে সেই সেইকাৰণে সোনকালে অকণমান জৰা দিলে আমি তেতিয়াহে আজৰি হ'ব পাৰোঁ গঁড়া খহনীয়া মানে আপোনাৰ বেছিকৈ বাৰিষা ভাগতে খহায় নদী হেঁচা পৰি পেলাই গঁড়াত পানীটো পেচ দিয়ে পেচ দিয়া পিছত আমাৰ মাটিটো বালিয়া মাটি সেই বালিটো নদীৰ সোঁতত উটুৱাই লৈ পেলাই তলটো ঘুকিয়া কৰে ঘুকিয়া কৰাৰ পিছত ওপৰত ঠাচ ঠাচকৈ কৰি খহনীয়া লাগি গুচি যায় সেই খহনীয়া লাগিলে আমাৰ ঘৰবোৰ সোনকালে ভাঙিবলগীয়া হয় এতিয়া মই এইটো জেগাৰ পৰা এতিয়া এই জেগাত যি ঘৰ আছোঁ মই গা ধুই ঘৰৰ পৰা ঘাটত নদীত গা ধুই পেলাই ঘৰলৈ আহোঁতে আহোঁতে গা শুকাই আহে ঘৰ পাওঁতে এতিয়া ইয়াত ইমান দূৰ খহাই এয়া ঘৰ ভাঙিবলগীয়া হৈ আছে সাজু মানে আমি জানো কোনো সময়ত পানী হয় কোনো সময়ত বৰষুণ হয় আগে আগে মানে ধৰক নাও বনাই ল'ব নাইকিয়াবিলাকে আৰু ঘৰ বেয়া হৈছে ঘৰ বনাই ল'ব লাগিব ওখকৈ চাংঘৰ এইভাৱে নিজে নিজে সুবিধা নিজে নিজে কৰি ল'ব লাগিব আমি জানো মানে কোনখন পানী আহে এইটো মানে কিমান দিন তৎক্ষণাত ভাঙিলে বানপানীৰ সময়ত মানে ধৰি লওক কিছুমান এনেকুৱা জেগা থাকে আমি হয়তো নিজে নিউজ কভাৰ কৰিবও যাব লাগে কিন্তু তথাপি মানে নাও বা কিবা তেনেদৰে আমি যেনেদৰে যাব লাগে মানে ৰাইজক দেখুৱাবই লাগিব যে তেনেকুৱা হৈ আছে তেতিয়াহে চৰকাৰ বা গৈ কিনি ৰিলিফ পায় কিবা পায় ভাল লাগে তেতিয়া মানে ৰাইজক কিন্তু কষ্ট দেখি বেয়া লাগে মানে বহুত কষ্টত থাকে তেওঁলোক কিন্তু যিমান সুবিধা পাব লাগে সিমান নাপায়গৈ যে নিউজটো বাজি যায় বা তেতিয়া প্ৰশাসনৰ মানে অলপ আগবাঢ়ে কামখিনি তেওঁলোকৰ মানে ভালটো দেখুৱাবলৈ পালে বেছি ভাল লাগে বেয়াখিনিতকৈ মানে বেছি যদি ভাল ফটো ওলায় কিবা তেতিয়া ভাল লাগে কালচাৰটো ওলায় কিবা ওলায় কোনোবা আহি বাহিৰৰ পৰা ইয়াত শিকিছে এক্ট্ৰিছ তেতিয়া সেইটো ওলালে বেছি ভাল লাগে বাহিৰৰ পৰা আহিছে তেওঁ বেলেগ দহজন আহিব সেইটো ভাল লাগে এগৰাকী আইতা আৰু তেওঁ দুজন এগৰাকী ছোৱালী আৰু ল'ৰা আছিল কিন্তু দুয়োগৰাকী মানে কাম কৰিব সিমান সমৰ্থ নহয় এখন নাৱৰ ওপৰত ভাত বনাই আছিলে সেই ফটোখন মানে বহুত জেগাত পাব্লিছ হৈছিলে আৰু তাৰপিছত চৰকাৰেও তেওঁ এখন এটা ঘৰ দিছিলে হয় নেকি এইবাৰ বাৰিষাৰ কথা এইটো দেখুৱাচোন কোনখন ফটোখন আছে আছেনে ওচৰত
এইটো আপোনাৰ 14 জুলাই দিনা কি হৈছে শালমৰাত আপোনাৰ খহনীয়াত তেওঁ ঘৰ বাৰী গুচি গৈছিলে তাৰপৰা থাকিবলৈ ঘৰ নাই তেওঁ তাতে নাৱৰ পৰা ঘৰ বনাইছিলে আইতাগৰাকীয়ে তাতে মানে খোৱা ৰন্ধা বঢ়া চব কৰিছিলে বাহিৰত ৰান্ধে ভিতৰত নি খায় মুকলি কাষৰ তলত ৰান্ধে মানে টি পৰিৱেশ তেওঁ মাথাই ভগা দিনা বস্তু উলিয়াই আছে নিজৰ কেতিয়াবা দুখ লাগে ইমান কিয় কৰিছোঁ মই যদি বিনা পইচাতে কৰি আছোঁ কিয় কৰিছোঁ নিজে মানে কেতিয়াবা হতাশ হওঁ তো যেতিয়া ফটোখন যেতিয়া পেপাৰবোৰ ওলাই তেতিয়া ভাল লাগে আৰু ৰাতিপুৱা মনটো আকৌ শিল্পটো মানে আপোনাৰ এতিয়া ধৰক কিছুমান জেগাত মাটি বিচাৰে খান্দি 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 মাটি নাপায় নোপোৱা ধৰক আকৌ সেইটো জেগা এৰি দিয়ে তাৰপিছত আকৌ বেলেগ জেগাত চেষ্টা কৰে কিছুমান জেগাত ওলাই যায় কিছুমান জেগাত নোলায় ওলোৱাত খান্দে নোলোৱাত এৰি দিয়ে সেইটো এটা পৰিৱৰ্তন হ'ল মোৰ ঘৰত মাটি কম আছে তাকে মাটিকণ খান্দিম বুলি বোলে চাবলৈ সুবিধাই পোৱা নাই কোনে কৰে এতিয়া ঘৰত কাম ঘৰত মানে এইবোৰ ঘৰত কৰা মানুহ নাই বাৰু নহ'লেও পইচা দিলে অন্য মানুহে কৰি দিলে কেঁচা দাম পাওঁ দাম দিলে কেঁচা দাম দিব লাগিব মই পকাব লাগিব পকাই পেলাই আকৌ জেগাত বিক্ৰী কৰিবলৈ যাব লাগিব মাজুলীৰ এতিয়া আজি এইটো মৃৎশিল্প নহয় আমি এতিয়া মাও এতিয়া 45 বছৰ বয়স হ'ল তাৰ আগৰ চোৱা পৰা ধৰক এতিয়া কত যুগ যুগৰ পৰা ধৰি এইবিলাক আই ককা দেউতা পিতৃ পিতামহ মানুহ মৰি গ'ল অকল মৃৎশিল্প হ'ব দে গতিকে আজি তেখেতসকলে বন্ধ কৰি পেলাই নহ'ব নহয় আমাক বন্ধ মাটিটো বন্ধ কৰিছে সত্য কিন্তু আমাক অন্যফালে সুবিধা দি পেলাই বন্ধ কৰক সেইবোৰ একো নকৰে খালি আৰু মিউনিচিপেলটো মাটিটো খন্দাটো বন্ধ মাটিটো খন্দাটো বন্ধ মাটিটো খন্দাটো বন্ধ কৰি পেলাই পৰিয়ালকেইটা মাৰি দিয়াহে ভাল হ'ব ঠিক আছে আমি মানি লৈছোঁ আমাৰ কুমাৰখিনিৰ কাৰণে আমাৰ শালমৰা গাঁওখন খহাইছে অন্য জেগাবিলাকত কিয় খহাইছে সেইটো আমি বিচাৰিছোঁ মানে তাৰ যদি সঠিক প্ৰশ্নটো আমাৰ সেই প্ৰশ্নটো যদি উত্তৰ সঠিক দিব পাৰে তেনেহ'লে আমাৰ মৃৎশিল্পৰ বেলেগ ব্যৱস্থা কৰক ভিতৰত ক'ৰবাত ভাল মাটি ওলোৱা জেগাত আমাক খান্দিবলৈ ব্যৱস্থা কৰি দিয়ক আমি তাত খান্দিমগৈ কিন্তু আমি যিটো শিল্পটো জীয়াই ৰাখিব লাগিব আৰু আমাৰ এইটো এই শিল্পৰ যোগেদি আমাৰ জীৱিকা নিৰ্বাহ কৰি থকা হৈছে সকলো মানুহ নদীৰ সুৰক্ষাৰ খাতিৰে কিছুমান বাধা দিছে বুলি কোৱা শুনিবলৈ পাইছোঁ তথাপিতো আমাৰ বাধা নামানিও নিজৰ মৃৎশিল্প নিজৰ জীৱিকাৰ খাতিৰে যি কৰিলেও পুলিচে ধৰি নিলোঁ আদালতলৈ নিলোঁ যি গ'লেও নিজৰ ব্যৱসায় কৰিব লাগিব আমি নিলোঁ কেনেকৈ চলিলোঁ আমাৰতো নিজৰ পেটৰ ভাতৰ ল'ৰা ছোৱালী চিচালী ঘৰখন চলাব লাগিব খেতি বাতি কৰিবলৈ মাটি নাই বা চৰকাৰে কোনো আমাক সংস্থাপনৰ ব্যৱস্থা কৰা নাই যেতিয়ালৈকে আমাক পুনৰ সংস্থাপন বা বেলেগ জেগাত আমাক মাটি নিদিব আমি তাতে খান্দিম এটা শিল্প ধ্বংস কৰাৰ অধিকাৰ চৰকাৰৰ বা কোনো কোম্পেনী বা যিকোনো বিষয়বিলাক নাই মানে এটা শিল্প ধ্বংস কৰাৰ অধিকাৰ কাৰণে থাকে অসাধু ব্যৱসায়ী কিছুমান চক্ৰান্ত থাকে ইয়াৰ লগত জড়িত কিছুমান ঠিকাদাৰ বা কিছুমান চৰকাৰী বিষয়বীয়া মানে তেনেকুৱা কিছুমান মানুহক ভয় দুখুৱাইছে
ইয়াত যদি ইয়াত গোয়া খহনি হয় আমাক সরকারি ঘর নিদিব যার কারণে চাওক আমি এই ঘর নাপাম মানে মাটি বাড়ি নাপাম আমার নিজের কারণে গাঁখন ধ্বংস হয়ে গেছে ঠিক তেন ধরনের কিছু আমার ভয় দেখাইছে মানে গোটেই চৰিত্ৰটো তাৰ ভাৱটো দি থৈ থাকিলে তাৰপিছত দিছে যদিও ধৰক সেই মানুহজনে তাক আকৌ কেনেকৈ ফুটাই তুলিব সেই বস্তুটো মুখাখনৰ চেহেৰাটো চাই ল'ব ধৰক এইটো এনেকুৱা চেহেৰা তাৰপিছত সেই চৰিত্ৰটো কি কি কৰে সেই নাটকৰ কিছুমান কাহিনী আছে কাহিনীত সেই চৰিত্ৰখিনি বোলে কোনটো কাৰণে কি হ'ল সেই গোটেই কাহিনীটো জানিব লাগিব সেই জানিলে মনলৈ আনি ল'ব লাগিব সেই মনৰ পৰা আনি পেলাই তাক মনৰ সৈতে একাত্মক কৰি পেলাই বস্তুটো মানে কেনেকৈ কৰিব লাগে সেইটো আহি যায় মই ভাবোঁ থিয়েটাৰ কৰা বা সেই তেনেকুৱা নাটক কৰা মানুহবিলাকতকৈ এই মুখাৰ যিবিলাক অভিনয় কৰে সেই না মানুহবিলাকত মানুহ মানেখিনিৰ মানে সেই এটা বেলেগ এটা হেৰি আছে কিয়নো এজন মানুহে সাধাৰণ মুখখনত মেকআপ কৰি ধৰক যিকোনো চৰিত্ৰ আপোনাৰ ভাৱ আপুনি একেজন মানুহেই দিব পাৰিব কিন্তু মুখাখনতো নোৱাৰিব মুখা পিন্ধাজনৰ আকৌ বেলেগ সেইটো এটা এক্সট্ৰা মানে হেৰি আছে চৰিত্ৰ ধৰক বনাব ৰাক্ষসৰ চৰিত্ৰ এটা ধৰক দাঁত এসোপা দি পেলাই উলিয়াই বনাই দিলেই বা কিবা ৰং এগাল বিভিন্ন সানি দিলেই নহ'ব সেইটো তাৰ এটা নান্দনিক ভাৱ এটা আছে সেই চৰিত্ৰটো হয়নে নহয় ফুটি উঠিব লাগে ধৰক এতিয়া ৰাক্ষস এতিয়া তাৰকা ৰাক্ষসী ধৰক যেনেকৈ আউল বাউল কেশতাই বিকট দশন নৰপশু পাৰিলে তাই কৰয় ভক্ষণ এনেকৈ তাৰকা ধৰক যিটো চৰিত্ৰ বৰ্ণনা আছে আউল বাউল মানে চুলিবিলাক কিবা জপৰা আৰু তেনেকৈ উৰি মেলি থকা আউল বাউলি হৈ থকা আমি এখন মুখা পিন্ধিলে মুখাখনৰ ধৰক আমাৰ এজন মানুহৰ মুখখনৰ লগতহে গোটেই গাটো মিলাই পেলাই ধৰক সেইটো সৃষ্টি হৈছে তেনেকৈ ধৰক আমি তাৰ ওপৰত আকৌ এখন ওপৰঞ্চি মুখা পিন্ধিছোঁ সেই মুখাখনৰ যিটো আৱয়ব হ'ব সেই আৱয়বটোৰ লগত আকৌ নিজৰ গাটো মিলাবলৈ হ'লে তাত আনুষংগিক কিছুমান বস্তু লাগিব কষ্টিউম পিন্ধক কিন্তু তাৰ যিটো গোটেই বডিৰ যিটো মানে গঠনটো শৰীৰৰ গঠনটোতো লাগিব
মই এটা সিদিনা পুতনা ভাও আছো ওপৰ ধৰক মুখা এখন পিন্ধিছো বাকি তললে যদি মই একো নিপিন্ধো মূৰটো ডাঙৰ হ'ব ইমানটো তললেতো সৰু হ'ব সেইটোতো কোনো জোখত নপৰিলে মূৰ ভাগৰ লগত মিলাই পেলাই আকৌ তাত বডিটো পিন্ধিবলগীয়া আছে তাৰ পিঠি এফালে টপি নাই তেনেকৈ পিছ চাইডটো এনেকৈ পিন্ধিবলগীয়া আছে তাৰ ওপৰতহে কষ্টিউম পিন্ধিছোঁ তেতিয়া মানে মুখাটো তেতিয়া বেলেঞ্চ বুলি কয় এটা আৰ্টৰ কিছুমান বেলেঞ্চ থাকে এতিয়া যেনেকৈ আপোনাৰ অঘা সুৰটোৱে ডাইৰেক্ট এনেকৈ গিলিছে তেনেকুৱা সেই টেকনিকবিলাক আকৌ বেলেগ আৰু অন্য টেকনিক মানে কৰিলে আৰু সহজ হয় নেকি মানে মানুহটো এতিয়া তাতে পৰি খাইছে এতিয়া ওপৰলৈ ধৰক দাঙি পেলাই মানুহটো ওপৰলৈ এনেকৈ দাঙি দিব পৰাকৈ সেইবিলাক এতিয়া ভাবি আছোঁ অহা বছৰলৈ কৰিম নেকি চাগৈ ভাবিছোঁ এটা এতিয়া আমাৰ 2000 চনৰ পৰা যি মুখা তৈয়াৰ কৰা হৈছে সেই মুখাবিলাকে কথা ক'ব পাৰে চকুৰে ভাৱ দিব পাৰে আৰু যাৰ কাৰণে মুখাটো অকণমান জনপ্ৰিয় পথলৈ গৈ আছে আৰু জনপ্ৰিয়টো হোৱাটো আমি কামনা কৰোঁ কাৰণ ৰাইজে যেতিয়া আদৰিব তেতিয়া শিল্পটো জীয়াই থকা ক্ষেত্ৰত অতি সহজ হয় যেতিয়া অভাৱে মানুহ খাবলৈ ল'লে তেতিয়াৰ পৰাই আৰু বেছি হৈছে এতিয়া যাত্ৰী সেইটো দেখিয়ে টিভিত এতিয়া মানুহ বহুত হৈছে আৰু আমাৰতো ঘৰৰ মানুহবিলাকে খাবলৈকে সময় নাইকিয়া নিচিনা হ'লেও ক'ব নাপায় নাপায় যদিও কৈছোঁ আৰু বহুত যাত্ৰী আমি তেখেতসকলক আমি এই গৃহত থাকিয়ে তেখেতসকলৰ মুখ দেখিছোঁ গা দেখিছোঁ পদধূলা পাইছোঁ দেশ বিদেশৰ ইয়াৰ পৰা অহা নাই বুলি ক'বলৈ নাই গোটেই পৃথিৱীৰ ৰাইজ ঘৰত থাকিয়ে চাইছোঁ আমি কিবা ঠাইবিলাকহে আমি টিভিত দেখিছোঁ কিন্তু মানুহবিলাক আমি নিজে দেখিছোঁ বহুতৰ পৰা আমাৰ সেইটোৱে আমাৰ পৰম সৌভাগ্য বুলি আমি ভাবোঁ মোৰ বিয়াৰ দুবছৰৰ পিছতে ৰাস চাবলৈ গ'লোঁ বাইদেৱে মই আটাৰ লগত যাবলগীয়া হ'ল ইমানেই মানুহ মানে সোমাব নোৱাৰিলোঁ সোমালোহে সোমালোঁ আৰু মানুহৰ মানে পাদৰ গোন্ধত মানে বহিব নোৱাৰিলোঁ আৰু কেতিয়া ওলাই আহোঁ কেতিয়া ওলাই আহোঁ লাগিলে বাইদেউ মন আছিলে আছে মুখত সোপা দিও বহিব পৰা নাই আটাই কৈছে ময়ো যাওঁ বুলি বোলো ইমান গোন্ধলৈ থাকিব নোৱাৰি পেট উফন্দি উফন্দি গৈছেগৈ আৰু আমি মাটি কটাৰ কাৰণেতো খহোৱা নাই পানী য'ত হেঁচা পৰে তাত খহায় যদি আমাৰ শালমৰাত মাটি কটাৰ কাৰণে যদি খহায় তেতিয়া নিমাটিত কিয় খহাইছে আমাৰ শালমৰাৰ পৰা ভটিয়াই কিয় খহাইছে উজনিত কিয় খহাইছে তাত কি মাটি কাটিছে নেকি নাই কটা গতিকে পানী হেঁচা য'ত পৰিব তাত খহনীয়া লাগিব আচলতে বিশেষকৈ খহনীয়া হোৱাৰ এটা মূল কাৰণ হৈছে নদীখন বাম হৈছে বাম হ'লত পানীটো মানে উফন্দি পেলাই ছাইডলৈ গুচি আহিছে সেই ছাইডৰ মাটিটো খহাই খহাই নদীখন এইফালে দ হৈছে এই মাটিটো এতালৈ পেলাই গৈছে বাম হৈ গৈছেতো সেইকাৰণেহে বেছি খহনীয়া হৈছে ঘৰটো এতিয়া ভাঙি পেলাই এটা নতুন জেগালৈ স্থানান্তৰ হৈ যাওঁতে যথেষ্ট বেয়াও লাগে গতিকে সেইটো দুখৰ পৰিতাপ আৰু পুৰণা জেগা এটা আহি পেলাই নতুন জেগা এটালৈ গৈ চাহ মানুহৰ লগত চাহ চিনাকি কিছুমান মানে চলন ফুৰণ কথা আছে যথেষ্টখিনি দুখেই লাগিছে বেয়াও লাগি আছে এতিয়াও ঘৰ ভঙা নাই যদিও নতুন জেগাটো কেনেকৈ চলিমগৈ কেনেকৈ খাম কেনেকৈ মানুহৰ লগত মিলাই পিতিয়াই থাকিম এইবিলাকেই সমস্যা
সদায় ভিতৰলৈকে যাবলৈ মন বানপানীৰ সময় চাবা ভাল জেগালৈ যাবলৈ সদায় মন আছে নোৱাৰিছোঁ আৰু
এই পড়াবিলাকে গৈছে আৰু নোৱাবিলাকে এনেকৈ কষ্ট ভুগি আছোঁ। অভিজিতৰ কথাটো মই গৈ নাজানো, মই কালিয়ে মানে অলপ মানে অলপ ধমকি দিলোঁ, মই মতা নাই মোকো মতা নাই, এতিয়া মই খুটা কেইটামান কঢ়িয়াবগৈ লাগিছিলে, তাকে নাওখনটো লাগি থাকিলোঁ, নাওখন মানে সোনকালে মই আজৰি হ'ব লাগে আৰু, তাৰপিছত সি কেনিবা ওলাই গ'লে মই খুটাকেইটাই কঢ়িয়াব লাগিছিলে, তাৰ কথাটো মই কালিৰপৰা সিও মোক মতা নাই ময়ো মতা নাই। মই মানে এতিয়া আপোনাৰ অলপ ভিতৰতে বনাব লাগিব আৰু, ধৰক এটা ঘৰ বনাওঁতে যথেষ্ট খৰচাও পৰে, সেই খৰচা আমাৰ উপাৰ্জনবিলাক ইমান নাই, অলপ ভিতৰ জেগাতে বনালে দুই চাৰি বছৰ পাঁচ বছৰ থাকিব পৰা জেগা এটা চাই পেলাই বনাব লাগিব আৰু, তাতকৈ ভিতৰলৈ যাওঁ বুলি ক'বলৈও জেগা তেনেকৈ নাই, অকণমান ভিতৰত বনাব লাগিব। সহায়টো আৰু এনেকৈ বিচাৰিব লাগিব আৰু, নিজৰ মিতিৰ কুটুম ককাই ভাই ওচৰ চুবুৰীয়া বিচাৰিলে আহিব, বিচাৰিব লাগিব পাম মানুহ, ঘর থাকলে বকু বেশি লাগ সকল কেনেকুৱা হৈছে অংক ইমান তাত ফাৰ্ষ্ট ফাৰ্ষ্টটো বাস্তৱ সংখ্যা কি কি আছে, বাস্তৱ সংখ্যা কি কি আছে, হেৰি আহিছে প্ৰথম বাৰটা ওঠৰ বছৰ আহিছে, তাৰপিছতহে বাকী টেক্স আহিছে, পাবিনে পাঁচটা মাৰ্কটো কেনেকুৱা হৈছে, কথা বলি
এক নম্বৰ স্পটে মূৰতে মানে যা কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ Oh, God.
I'm going to go to the house.